নমস্কাৰ বন্ধুসকল, গপচপ ইন আসামলৈ আপোনালোকক স্বাগতম। আজি আমি আপোনালোকৰ লগত কথা পাতিম ষ্টেট বেংক অফ ইণ্ডিয়া গুৱাহাটীত মুকলি হোৱা পদবিলাকৰ বিষয়ে। ষ্টেট বেংক অফ ইণ্ডিয়া গুৱাহাটীত মুকলি হোৱা পদবিলাক এনেকুৱা ধৰণৰ। পদটোৰ নাম হৈছে ফাৰ্মাচিষ্ট এইচ লিমিটেড। এই পদটোত এপ্লাই কৰা আপোনালোকক 2019 মাৰ্চ মাহৰ 31 তাৰিখ অনুযায়ী 40 বছৰৰ পৰা ওপৰত হ'ব নালাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন, এই পদটোত এপ্লাই কৰা আপোনালোকক বি ফাৰ্মা নাইবা এম ফাৰ্মা পাছ কৰিব লাগিব। ৰেমুনাৰেশ্যন নাইবা চেলাৰি, এই পদবিলাকৰ কাৰণে আপোনালোকক প্ৰতিদিনে 1200 টকাকৈ দৰমহা দিয়া হ'ব। আৰু এই পদবিলাকৰ কাৰণে আপোনালোকক ৰাতিপুৱা 10 বজাৰ পৰা আবেলি 5টা বজালৈকে ডিউটি কৰিব লাগিব। হাউ টু এপ্লাই ষ্টেট বেংক অফ ইণ্ডিয়া গুৱাহাটী ৰিক্ৰুটমেণ্ট 2019 ইণ্টাৰষ্টেট কেণ্ডিডেটসকল ইয়াৰ কাৰণে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অফলাইন পষ্ট মাধ্যমেৰে পঠিয়াই দিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্মখনৰ লগতে বায়'ডাটা, তাৰপিছত চাৰ্টিফিকেটসমূহৰ জেৰক্স কপি, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, KYC আৰু লগতে 5 কপি পাছপৰ্ট চাইজ ফটোগ্ৰাফ পঠিয়াই দিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্মখন অফিচ অফ দ্য এচিষ্টেণ্ট জেনেৰেল মেনেজাৰ HR ষ্টেট বেংক অফ ইণ্ডিয়া হিউমেন ৰিচাৰ্চ ডিপাৰ্টমেণ্ট লোকেল হেড অফিচ দিছপুৰ গুৱাহাটী 78106 অসমত পঠিয়াই দিব লাগিব। আৰু এপ্লিকেশ্যন ফৰ্ম পঠিয়াই দিয়া লাষ্ট ডেটটো হৈছে 31 মাৰ্চ 2019, মানে আপোনালোকক মে মাহৰ 31 আগতে পোৱাকৈ এপ্লিকেশ্যন ফৰ্মখন পষ্ট মাধ্যমেৰে পঠিয়াই দিব লাগিব। ইম্পৰ্টেণ্ট ৱেবলিংছ ফৰ ষ্টেট বেংক অফ ইণ্ডিয়া গুৱাহাটী ৰিক্ৰুটমেণ্ট 2019, এই লিংক এটা মই মোৰ ৱেবছাইট www.govjobinassam.in দি দিম। আপোনালোকে তাত ভিজিট কৰি এইকেইটা কালেক্ট কৰি ল'ব পৰা নাইবা এইবোৰ ডিছকাউণ্ট দি দিম, তাৰ পৰা কালেক্ট কৰি ল'ব। অফিচিয়েল এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰিবলৈ ইয়াত ক্লিক কৰিব। ধন্যবাদ বন্ধুসকল ভিডিঅ'টো চোৱাৰ কাৰণে। ভিডিঅ'টো চাই যদি ভাল লাগিছে এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।